Trends Pratidin Talent Hunt Season 3 লৈ ৰাজ্যবাখীৰ অভূতপূৰ্ব সহাৰী ডিব্ৰুগড় কুকৰাঝাৰ নগাঁও শিলচৰৰ পাছতে এবাৰ অডিশনৰ স্থান গুৱাহাটী কালি আৰু আজি গুৱাহাটীত অনুষ্ঠিত হৈছে Trends Pratidin Talent Hunt Season 3 ৰ অডিশন গুৱাহাটীৰ কাহিলীপৰাস্থিত জ্যোতি চিত্ৰবনত Trends Pratidin Talent Hunt Season 3 ৰ অডিশন বিচাৰক হিচাপে আছে জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামী কণ্ঠশিল্পী ৰূপম ভূঞা আৰু অভিনেত্ৰী তথা নৃত্য প্ৰতিযোগী মেঘ ৰঞ্জনী মেধি গীত নৃত্য অভিনয় বাদ্য বাদন আৰু অন্যান্য শাখাত অনুষ্ঠিত হোৱা এই অডিশনত বিনামূলীয়াকৈ নিজৰ নাম পঞ্জীয়ন কৰিব পাৰিব অংশগ্ৰহণকাৰীসকলে আৰু এই মুহূৰ্তত কাহিলীপাৰাৰ জ্যোতি চিত্ৰবনত সাংবাদিক ৰূপম দলৈ উপস্থিত আছে আমি ৰূপমৰ কাষলৈ যাবলৈ বিচাৰিছোঁ ইতিমধ্যে লাইভ যোগে ৰূপম দলৈ সংযুক্ত হৈছে আৰু ৰূপম টেলেণ্ট হান ছিজন থ্ৰীৰ যিহেতু অডিশ্যন চলি আছে এইবাৰ জ্যোতি চিত্ৰবনত চলিছে কোন কোন ঠাইৰ পৰা প্ৰতিযোগীসকল আহিছে বা অংশগ্ৰহণকাৰীসকল আহিছে গুৱাহাটী মহানগৰীৰ পৰা আহিছে নে আন ঠাইৰ পৰাও আহিছে আপোনাৰ জৰিয়তে সবিশেষ আমি জানিব বিচাৰিম নিশ্চয়কৈ এইটো আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে টেন্স প্ৰতিদিন টেলেণ্ট হাণ্টৰ আজি হৈছে অন্তিমটো দিন অৰ্থাৎ অডিশ্যনৰ অন্তিমটো দিন আৰু আজি বিভিন্ন প্ৰান্তৰ পৰা যিসকল প্ৰাৰ্থী সেই প্ৰাৰ্থীসকল আহি উপস্থিত হৈছে আমি পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিছোঁ প্ৰতিদিনে মই দৰ্শকসকলক ভিডিঅ'জনিষ্ট মিন্ময় শৰ্মা আছে মিন্ময় শৰ্মাই দেখুৱাইছে যে কণ কণ শিশুৰ পৰা অৰ্থাৎ ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে যিসমূহ ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসমূহে ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আমি পোনপটীয়াকৈ দেখুৱাইছোঁ আমি কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ক'ৰ পৰা আহিছে আপোনালোকে আমি গুৱাহাটীৰে অভিনয় গ্ৰুপ কাক লৈ আহিছে ছোৱালী আছে আমাৰ গ্ৰুপ আছে অভিনয় গ্ৰুপ অভিনয় গ্ৰুপৰ কিহত অভিনয় কৰিব নাতে অভিনয় গ্ৰুপৰ পৰা ডান্স কৰিব হয় ক'ৰ পৰা আহিছে মই ৰঙিয়া তিনিআলিৰ পৰা আহিছোঁ কি কৰিবা তুমি মই আকৌ মোৰ দাদাই কৰিব কি কৰিবা হয় মই গান গালোঁ হয় গান গাম হয় কি গান গাবা এটা হিন্দী গান বুলি ভাবিছোঁ আৰু ফিৰ মহব্বত কোন ক্লাছত পঢ়ি আছা ক্লাছ টেনত পঢ়ি আছোঁ ক্লাছ টেনত হয় আমি দেখুৱাইছোঁ যে এইসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে কেৱল যে গুৱাহাটীৰে আছে তেনে নহয় বিভিন্ন জিলাৰ পৰা আহিছে ওচৰ পাজৰ অৰ্থাৎ নগাঁও কামৰূপ বা অন্যান্য ওচৰ পাজৰ যিসমূহ জিলা আছে মৰিগাঁৱৰ পৰাও একাংশ আহিছে বিভিন্ন ঠাইৰ পৰা আহি ইয়াত এইধৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে পঞ্জীয়ন চলি আছে এইখিনি মতত আমি দেখুৱাইছোঁ ইয়াত পঞ্জীয়ন চলি আছে আৰু পঞ্জীয়নত খুব ধুনীয়াকৈ তেওঁলোকে শাৰী পাতি থিয় হৈছে থিয় হৈ ইয়াত পঞ্জীয়ন কৰি থকা পৰিলক্ষিত হৈছে এয়া হৈছে আজিৰ অডিশ্যনৰ অন্তিমটো দিন যিহেতু গতিকে অন্তিম দিনা এইধৰণে ভিৰ হোৱা পৰিলক্ষিত হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ ইয়াত মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা সঁহাৰি কেনেকুৱা আজি বহুত বেছি হয় গুৱাহাটী অডিশ্যনত মানে প্ৰতিটো ছিজনত যিটো আমাৰ হৈ আছে অভিলেখ সংখ্যক এই বছৰটো এতিয়ালৈকে কিমানমান হ'ল এতিয়ালৈকে 100 ক্ৰছ হৈ গ'ল আজি যদিও হৈছিলে তো ধৰি ল'ব পাৰে 300ৰ ওপৰত মানে গুৱাহাটী অডিশ্যনত পাইছোঁ আজি আজি 300 হ'ব হাঁ তেনেকুৱা আশা কৰিছোঁ নিশ্চয়কৈ খুব ভাল সঁহাৰি দেখিবলৈ পোৱা গৈছে কাৰণ 300গৰাকী প্ৰাৰ্থীয়ে অংশগ্ৰহণ কৰাটো আটাইতকৈ ডাঙৰ কথা আমি দেখুৱাইছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা এইসকলে আহিছে ক'ৰ পৰা আহিছা তুমি এইধৰণে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন প্ৰান্তৰ পৰা আহিছে আহি ইয়াত এইধৰণে তেওঁলোকৰ যি পঞ্জীয়ন সেই পঞ্জীয়ন য'ত চলি আছে সেই পঞ্জীয়ন ঠাইখিনি এইখিনি ভিৰ কৰা পৰিলক্ষিত হৈছে এইধৰণে বিভিন্ন ঠাইৰ পৰা আহিছে আৰু তেওঁলোকৰ মাজৰ কোনোৱে যদি ড্ৰামা কৰিব কোনোৱে গান গাব কোনোৱে আৰ্ট কৰিব এইধৰণৰ বিভিন্ন কলা প্ৰদৰ্শনৰ এখন প্ৰদৰ্শনৰ এখন মঞ্চ যিহেতু প্ৰতিদিন টাইমে দিবলৈ চেষ্টা কৰিছে গতিকে ৰূপম দলৈ আপুনি জ্যোতি চিত্ৰবনৰ পৰা আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাৰ বাবে আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ